Hi guys, welcome to my YouTube channel. আজি মই আপোনালোকৰ মাজলৈ চিকেন বিৰিয়ানী ৰেচিপি এটা দিম। চিকেন বিৰিয়ানী বনাবৰ বাবে মই ইয়াত লৈছোঁ মাংস আৰু ইয়াত লৈছোঁ আদা নহৰু পেষ্ট, পিঁয়াজ, হালধি 2 চামুচ, জিৰা আৰু ধনিয়াৰ গুড়ি 2 চামুচ, চিকেন বিৰিয়ানী মছলা 4 চামুচ, আৰু মই ইয়াত লৈছোঁ চিকেন মছলা 1 চামুচ আৰু 4 চামুচ দৈ। আৰু ইয়াত সোৱাদ অনুসৰি নিমখ। এতিয়া মই এইখিনি ভালদৰে মেৰিনেট কৰি ল'ম। মেৰিনেট কৰাৰ পিছত মই ইয়াত নেমু টেঙাৰ ৰস দিম আৰু অলপমান মিঠাতেল ওপৰতে এনে ঢালি দিম। এতিয়া মই এইখিনি আধা ঘণ্টা ৰেষ্ট ল'বলৈ দি দিম। এতিয়া এই চাউলখিনি মই ভালদৰে ধুই লৈছোঁ। ধুই পেলাই মই ইয়াক 80% বইল কৰিম। এই চাউলখিনি হৈ গৈছে। 80% বইল হোৱাৰ পিছত মই ইয়াক 10 বা 15 মিনিট ৰেষ্ট ল'বলৈ দিম। তেতিয়ালৈকে মই মেৰিনেট হোৱা মাংসখিনি বনাই লওঁ। ইয়াত দিছোঁ অলপমান তেল। তেলখিনি গৰম হোৱাত মই ইয়াত জ্বলা দিছোঁ। তাৰপিছত মই ইয়াত দিছোঁ তেজপাত আৰু দিছোঁ লং, ইলাচি আৰু দালচেনি। এতিয়া মই ইয়াত মাংসখিনি দি দিম আৰু মই মাংসখিনি দিওঁতে গেছৰ ফ্লেমটো ল' ৰাখিছোঁ। সেনেকৈ মই ল' ফ্লেমত মাংসখিনি এনেকৈ লৰাই থাকিম। তাৰপিছত মই ইয়াক 5 মিনিট এনেকৈ থৈ দিম। এতিয়া 5 মিনিট হৈ গৈছে। এতিয়া মাংসখিনিৰ পৰা পানী ওলাইছে। এতিয়া মই গেছৰ ফ্লেমটো মিডিয়াম কৰি দিম আৰু ইয়াত পানী দিম 1 গিলাচ আৰু আধা। এই পানীখিনি মই চাউল বইল কৰা পানীৰ পৰাই লৈ লৈছোঁ। এতিয়া মই ইয়াক এনেই কুকাৰৰ ঢাকনখন এনেই জপাই পেলাই 5 পৰা 7 মিনিটমান থৈ দিম। এতিয়া 5 মিনিট হৈ গৈছে। এতিয়া মই এই চাউলখিনিৰে আধা চাউল এনেকৈ এটা লেয়াৰ কৰি ল'ম। আৰু ইয়াত মই অলপ কাজু আৰু কিচমিচ দিম। ভাজি থোৱা পিঁয়াজ অলপ দিম। আৰু এতিয়া গোটেই চাউলখিনি ইয়াৰ ওপৰত দি দিম। আকৌ ইয়াৰ ওপৰত মই কাজু আৰু কিচমিচখিনি দিম। আৰু ভাজি থোৱা পিঁয়াজ দি দিম। আৰু ইয়াৰ ওপৰত অলপমান ধনিয়া দি দিম। আৰু ইয়াৰ ওপৰত এতিয়া মই অলপ ঘিউ দিম আৰু ঢাকন মাৰি এটা হুইচেল যাবলৈ দিম। এতিয়া আপোনালোকে দেখিছে
এটা হুইচেল গৈছে আৰু মই ইয়াত এটা হুইচেল যোৱাৰ পাছত মই হুইচেলটো উলিয়াই থৈ দিছিলোঁ আৰু এয়া চাওক মই এতিয়া এইখিনি ভালদৰে মিলাই ল'ম। আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে ঘৰত আৰু যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে আপোনালোকে এই ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।